জহাৰ, নমস্কাৰ আৰু জয় আই অসম। এই মুহূৰ্তত মই উপস্থিত আছোঁ মাইজান চাহ বাগিচাত। আৰু মাইজান চাহ বাগিচাত উপস্থিত হোৱা মূলত কাৰণ কিছুমান আছে, আমি দেখুৱাবলৈ চেষ্টা কৰিম। এতিয়া বৰ্তমান মই উপস্থিত আছোঁ মাইজান চাহ বাগিচাৰ আদৰ্শ বিদ্যালয়। আদৰ্শ বিদ্যালয়ত কেইদিনৰ আগতে যিটো ধুমুহা আহিছিলে, সেই ধুমুহাৰ ফলত এই বিদ্যালয়ত বহুতখিনি ক্ষতিসাধন হৈছে বুলি আমাক ছ'চিয়েল মিডিয়াত আমি কিছুমান খবৰ চাইছিলোঁ। আৰু সেই খবৰ অনুসাৰে আমি ইয়াত প্ৰদৰ্শন কৰিবলৈ আহি দেখিবলৈ আহিছোঁ। আৰু লগতে ইয়াতে কিছুমান দল সংগঠনৰ নেতৃবৃন্দ আছে, তেওঁলোকৰ পৰা অলপ কথা পাতিবলৈ চেষ্টা কৰিম। এই বিদ্যালয়ৰ এই অৱস্থা, অকণমান ধুমুহাই আহিলে আৰু তাৰ কাৰণে এনেকুৱা এটা অৱস্থা হৈছে। তাৰ কাৰণে আমি ডিব্ৰুগড় জিলা শাখাৰ বিষয়ববীয়া আছে অসম চাহ জনজাতি ছাত্ৰ সন্থাৰ, তেওঁলোকৰ পৰা অলপ জানিব বিচাৰিম কি ক'ব আজি এই মাইজান চাহ বাগিচাৰ যিটো বিদ্যালয়ৰ এই অৱস্থা যিটো দেখিব পাই আছোঁ, একেবাৰে পূৰা ভাঙি চুৰমাৰ হৈ গৈছে, এইটো লৈ পিনে আপুনি কি ক'ব? হয়, নিশ্চয় ক'ব লাগিব যে অসম ছাত্ৰ সন্থাৰ জন্মলগ্নৰ দাবী আছিল যে প্ৰত্যেক বাগিচা অঞ্চলবিলাকত বিদ্যালয় মহাবিদ্যালয় নিৰ্মাণ কৰিব লাগে বুলি। আৰু সেই দাবী সন্মান জনাই অসম চৰকাৰে বাগিচাই বাগিচাই 119খন আদৰ্শ বিদ্যালয় নিৰ্মাণ কৰিবৰ কাৰণে তেখেতসকলে মানে নিৰ্মাণ কৰিলে। আৰু নিৰ্মাণ কৰাৰ ফলত আমি তেখেতসকলক আমি ধন্যবাদ জনাইছিলোঁ যে তেখেতসকলে আমাৰ এই চাহ বাগিচাৰ যি আমাৰ আন্দোলন, সেই আন্দোলনক সন্মান জনাই তেখেতসকলে আদৰ্শ বিদ্যালয় নিৰ্মাণ কৰিলে। কিন্তু আটাইতকৈ দুৰ্ভাগ্যজনকৰ কথা বুলি আমি ক'ব বিচাৰিছোঁ, কাৰণ এই আদৰ্শ বিদ্যালয়ৰ যি নিৰ্মাণ, সেই নিৰ্মাণত মানে বৃহৎ পৰিমাণৰ কেলেংকাৰী কৰাৰ ফলত আজিৰ এই আদৰ্শ বিদ্যালয়ৰ কোনো ধৰণৰ মানে একেবাৰে জৰাজীৰ্ণ অৱস্থাত আছে। আৰু এই যি আদৰ্শ বিদ্যালয়ত যিসকল বিষয়া আছে, যিসকল ধৰক এয়া যদি মানে গৃহ বিভাগৰ যিসকল বিষয়া আছে, তেখেতসকলৰ একমাত্ৰ হেমাহি কৰাৰ কাৰণে আজি এই যি বিল্ডিং, এই আদৰ্শ বিদ্যালয়ৰ যিটো বিল্ডিং, সেই বিল্ডিং সাধাৰণ ধুমুহা অহাৰ ফলত আজিৰ এই অৱস্থা হৈছে। গতিকে তেখেতসকলৰ ওপৰত এটা বৃহৎ পৰিমাণ আমি আহ্বান জনাইছোঁ অসমৰ মাননীয় জনপ্ৰিয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি আহ্বান কৰিছোঁ। তেখেতে এই আদৰ্শ বিদ্যালয়ত নিৰ্মাণ কাৰ্যত যিসকলে কেলেংকাৰী কৰিলে, যিসকল জড়িত বিষয়া আছে, জড়িত ঠিকাদাৰ আছে, তেখেতসকলৰ ওপৰত এক শাস্তি প্ৰদান কৰিব লাগে, তেখেতসকলক একেবাৰে নিষিদ্ধ ঘোষণা কৰিব লাগে। অন্যথা কিন্তু ইয়াৰ প্ৰতিবাদত কিন্তু আমি জিলা উপায়ুক্ত কাৰ্যালয় আমি ঘেৰাও কৰিবৰ কাৰণে আমি বাধ্য হ'ম। যিহেতু আমি ছ'চিয়েল মিডিয়াত আৰু আদিবাসী নিউজ টিভিত আমি আগন্তুক সময়বিলাকতো দেখাইছোঁ যে এক বছৰ ন পাৰ হওঁতেই বিদ্যালয়ৰ ফ্ল'ৰ কিছুমানে ভাঙি চুৰমাৰ হৈ গৈছে বা বিভিন্ন ধৰণৰ প্ৰব্লেম আমি দেখিবলৈ পাইছোঁ, যেনেকৈ যি টিন পাতৰ পৰাও পানী পৰা তেনেকুৱা মানে দেখিছোঁ। আজি এই বিদ্যালয়খন নিৰ্মাণ কৰাৰ ক্ষেত্ৰত অসম চাহ জনজাতি ছাত্ৰ সন্থাই হওক বা আদিবাসী ছাত্ৰ সন্থাই হওক বা যিমান আমাৰ জাতীয় দল সংগঠন আছে, তেওঁলোকে অহৰহৰ কষ্ট কৰি কিনি আজি এই 70 বছৰ লাগিলে এই বিদ্যালয়খন আহিবৰ কাৰণে, আৰু আজি যিহেতু এক বছৰো পাৰ হোৱা নাই এই বিদ্যালয়খনৰ এনেকুৱা অৱস্থা, আপুনি কি ক'ব? মাইজান আঞ্চলিক যিটো মাইজানৰ আপুনি উপশাখাৰ এজনে সভাপতি হিচাপে অসম চাহ জনজাতি ছাত্ৰ সন্থাৰ, আপুনি নিশ্চয়কৈ এইটো এক চিন্তনীয় বিষয়। যদি সেই সময়ত স্কুল খোলা হ'লহেঁতেন তেতিয়াহ'লে নিশ্চয় কিবা অঘটন ঘটিলেহেঁতেন। গতিকে আমি ক'ব বিচাৰিছোঁ যে একমাত্ৰ ঠিকাদাৰৰ হেমাহি, ঠিকাদাৰৰ গাফিলতিৰ কাৰণে এনেধৰণৰ বিদ্যালয়ৰ অৱস্থা হ'বলৈ পাইছে। সামান্য ধুমুহা এটা অহাৰ ফলত আজি এই স্কুলখন বিধ্বস্ত হৈ পৰিছে। গতিকে ইয়াত নিশ্চয়কৈ ক'ব লাগিব ঠিকাদাৰে ইয়াত একেবাৰে নিম্নমানৰ কাম কৰাৰ কাৰণে আজি এই অৱস্থা হ'বলৈ পাইছে। গতিকে এইটো একেবাৰে আমি ধিক্কাৰ জনাবলগীয়া বিষয়। আৰু অনতিপলমে এই বিদ্যালয় যি বিধ্বস্ত অৱস্থা হৈছে, সেই বিদ্যালয়খন পুনৰ ভালকৈ নিৰ্মাণ কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ। বিজয় ছেত্ৰী নামৰ ঠিকাদাৰে এই স্কুলখন নিৰ্মাণ কৰিছিলে বুলি আমি জানিব পাৰিছোঁ। গতিকে তেখেতক অনতিপলমে আহি, যিহেতু আমি অহা 3-4 তাৰিখৰ ভিতৰত এই পাঠদান আৰম্ভ হ'ব এইখন বিদ্যালয়ত, গতিকে এই বিদ্যালয় খুব আটক ধুনীয়াকৈ আকৌ পুনৰ নিৰ্মাণ কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ। যদি তেখেতসকলে অনতিপলমে এই বিদ্যালয়খন নিৰ্মাণ নকৰে বা পৰৱৰ্তী সময়ত যদি আৰু এনেধৰণৰ কিবা বিধ্বস্ত হ'বলৈ হয় তেতিয়াহ'লে আমি শান্ত নাথাকোঁ আৰু ইয়াৰ প্ৰতিবাদত আমি প্ৰতিবাদ কৰি যাম। যিহেতু যিটো ব্ৰিটিছৰ সময়ৰ পৰা যিটো বাগিচা অঞ্চলৰ যিবিলাক ঘৰ আছে, ব্ৰিটিছৰ সময়ৰ পৰা আছে এই ঘৰকেইটা আপোনালোকে চাব পাৰিব, কিন্তু সেই ঘৰটোত
আজি পর্যন্ত 70-80 বছর পার হয়ে গেল, কিন্তু আজি পর্যন্ত কোনো ধরনের এনেকে ধুমুয়াত ঘরখন পড়ি যাওয়া নাই বা এনেকে বাগরি পোড়া নাই। মই ক্যামেরা পার্সন অভিজিৎ মুন্ডা কম এই গোটেই দৃশ্য দেখাবলে চেষ্টা করি আমি কি বর্তমান অবস্থা আছে। আপনি কি কব, যেহেতু ব্রিটিশের সময়ের বাগিচা অঞ্চল যে লাইন কোয়ার্টারবিল আছে সেই লাইন কোয়ার্টার আজিলেক তেনকা হওয়া নাই, এতিয়ালেকে হওয়া নাই যে এনেকে মানে বাগরি গেছে বা উখরি গেছে তেনকা হওয়া নাই। এই যেটু দেখব পাই আছো ইয়াত অবস্থা সেইটুলে কিনে আপনি কি কব? নিশ্চয়কৈ কব লাগবে আটাইতকৈ দুর্ভাগ্যর কথা, কারণ বহুত আগরে 70 বছর 90 বছর 100 বছরের ঘর বর্তমান চাহ বাগিচার ঘর সেই ধুমুহাত কিন্তু বর্তমান সময়লকে কোনো ধরনের বিধ্বস্ত হওয়া নাই। কিন্তু আটাইতকৈ দুর্ভাগ্যর কথা আর লাজর কথা বলে ইয়ার কব লাগিব, কারণ এই যে বিদ্যালয়, এই যে আদর্শ বিদ্যালয়, এই আদর্শ বিদ্যালয় 2022 চনত ইয়াত ওপেনিং হল আর ওপেনিং হওয়ার ফলত এই বিদ্যালয়খনের সাধারণ ধুমুয়া অহার লগে লগে এই যে অবস্থা, এই অবস্থা হওয়ার কারণে আমি এই এই যে ঠিকাদার, এই ঠিকাদার ওপর ব্যবস্থা গ্রহণ করবর কারণে আমি জিলা উপায়ুক্তক আমি আহ্বান জানাইছো, অসমৰ মাননীয় মন্ত্রীক আমি আমি আহ্বান জানাইছো, তেখেতে এই তেখেতে এই এই আদর্শ বিদ্যালয় নির্মাণ করতে যে যখন ব্যক্তি জড়িত আছে কেলেঙ্কারি তেখেতসকলের ওপর মানে উচ্চ তদন্ত করবর কারণে আর শাস্তি প্রদান করবর কারণে আমি দাবি জানাইছো। আমি এই দৃশ্য অকমান দেখাবলে চেষ্টা করিম। এতিয়া বর্তমান আপনার যেহেতু এই মাইজান চাহ বাগিচার যেটো বিদ্যালয় আছে সেই বিদ্যালয়ের বর্তমান অবস্থা কি হয়ে আছে, আর আমার এই বাতরিটা প্রচার করার মূলত এই অকল মাইজান চাহ বাগিচার বিদ্যালয় যেটো এনেকুৱা হয়েছে তেনেকুৱা নহয়, সমগ্র অসমত কমেও 109টা বিদ্যালয় নির্মাণ করা হল, কিন্তু এনেকুৱা দেখিব পাই আছো আমি যে কৰবাত যদি বিদ্যালয় দেখিব পাইছো যে ফ্লোরখনে ফাটি শেষ হয়ে গেছে বা কৰবাত এনেকুৱা এটা অবস্থা দেখিব পাই আছো। সেই কারণে আমি বাধ্য হয়েছো অসম সরকারের লগতে শিক্ষা বিভাগের মন্ত্রী রনুজ পেগু ডাঙরিয়াক আমি আহ্বান জানাবলে যে এনেকুৱা পরিস্থিতি হওয়ার মূল কারণ কি, যে এই ঠিকাদারের গাফিলতির কারণে এনেকুৱা এটা অবস্থা হবলে পাইছে, আর ইয়ার কারণে আজি এই আমি এটা বাতৰি প্রচার করবলে চেষ্টা করছো। আর লগতে এই বাতৰি দ্বারাই আমি অসমৰ মাননীয় মন্ত্রী মুখ্যমন্ত্রী হেমন্ত বিশ্ব শর্মা ডাঙরিয়ালৈ আহ্বান জানাও যে আপুনি এনেকুৱা বিদ্যালয় যিবিলাক বর্তমান নির্মাণ হৈ আছে সেই বিদ্যালয়সমূহত প্রদর্শন করিব বাবে বা চোৱাচিতা করিবৰ বাবে আহ্বান জানালো। এই মুহূর্তত মই ইয়াৰ পৰা বিদায় লব লাগিব, আগন্ত সময়বিলাক আপোনালোকে আদিবাসী নিউজ টিভিক ফলো করে লব আর চাই থাকিব, আগন্ত সময়ত আমি এনেকুৱা বাতৰিবিলাক প্রচার করে থাকিম। জয় জহার, জয় আদিবাসী, জয় আই অসম।